কথা কবলৈ আগবাহিছো যে ৰাষ্ট্ৰীয় পোষণ মাহ হৈছে আমাৰ সমাজ কল্যাণ ওপৰৰ পৰা আমি যিখিনি আদেশ নিৰ্দেশ দিছে যে ৰাষ্ট্ৰীয় পোষণ মাহ এক তাৰিখৰ পৰা লৈ একেবাৰে ত্ৰিছ তাৰিখলৈ আমাৰ যোনবিলাক পোষণ বুলিলে কি বুজায় যে আমি ঘৰৰ সহজতে ঘৰত যিবিলাক চব্জি পাওঁ যে পাচলি যেনেকৈ লাই মূলা গাজৰ আৰু কাচকল কলডিল যোনবিলাক বস্তু কিনি আনিব নালাগে যে ঘৰতে অলপ নিজৰ বাৰীতে মানে সিঁচি মেলি যোনবিলাক উপযুক্ত হিচাপে পোৱা যায় আৰু ফল মূল হিচাপেও যেনেকৈ মধুৰি আমলখি যিবিলাক সহজভাৱে ঘৰতে পোৱা যায় সেইবিলাক আমাৰ বসতি মাতৃ ডেলিভাৰী মাতৃ সকলোৱে খাব লাগে আৰু আমাৰ নিজৰ সুস্বাস্থ্য গঢ়ি উঠিব লাগে আৰু আমি মোৰ চেক্টৰটো বাগজান আমাৰ বাগজান চেক্টৰৰ পৰা মই কৈছোঁ দীঘলটং চাহ বাগিচা পৰা সকলো অংগনবাদী কৰ্মী লগ লাগি আজি আমি পোষণ মাহ উপলক্ষে আৰম্ভ কৰিলোঁ।